তিনি মাহত নবাৰ দিল্লী যাত্ৰা কৰিছে মুখ্যমন্ত্ৰী এই দিল্লী যাত্ৰাৰ প্ৰায়বোৰ যাত্ৰাতে সাক্ষাৎ কৰিছে গৃহমন্ত্ৰী এই নবাৰ যাত্ৰাৰ বেছিভাগেই জৰুৰী যাত্ৰা হয়তো নিজৰ জৰুৰী কামত দিল্লীলৈ গৈছে শীৰ্ষ নেতৃত্ব সাক্ষাৎ কৰিবলৈ নহলে শীৰ্ষ নেতৃত্বই জৰুৰীভাৱে মুখ্যমন্ত্ৰীক মাতি নিছে কুকুৰবাৰেও গুৱাহাটীৰ পৰা জৰুৰীভাৱে দিল্লীলৈ গ'ল মুখ্যমন্ত্ৰী সন্ধিয়া দিল্লীত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে সাক্ষাৎ কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ মুখ্যমন্ত্ৰী দিল্লীত উপস্থিত হোৱাৰ সময়তে দিল্লীত দেখা গ'ল সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা মন্ত্ৰী অশোক সিংঘাল আৰু বিধায়ক সুশান্ত বৰগোহাঁই মুখ্যমন্ত্ৰীৰ শুকুৰবাৰৰ দিল্লী যাত্ৰাৰ পিছতে বহু কথাই দিল্লীত চৰ্চা চলিছে কোনো কোনোৱে কৈছে হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব আন কোনোবাই কৈছে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আলোচনা কৰিবলৈ মুখ্যমন্ত্ৰীৰ এই দিল্লী যাত্ৰা পিছে মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটিব লোকসভা নিৰ্বাচনৰ পিছতহে ৰাজ্যিক বিজেপিৰ সভাপতিও সলনি হ'ব ম্যাদ শেষ হ'লেহে লোকসভা ইলেকশ্যনৰ আগত মন্ত্ৰীসভাৰ কোনো সম্প্ৰসাৰণ নহয় কিন্তু লোকসভা নিৰ্বাচনৰ পিছত আমাৰ বিধানসভা নিৰ্বাচন অহাৰ আগত ডেফিনেটলি ডাঙৰ পৰিৱৰ্তন থাকিব কিন্তু লোকসভা নিৰ্বাচনৰ আগত কোনো ধৰণৰ পৰিৱৰ্তন মন্ত্ৰীসভাৰ নহয় ৰাজ্যিক সভাপতিৰো কোনো পৰিৱৰ্তন লোকসভা নিৰ্বাচনৰ আগতে নহয় ৰাজ্যিক সভাপতি বিজেপিৰ কেতিয়াও আধাত পৰিৱৰ্তন নহয় তেওঁৰ এটা কাৰ্যকাল থাকে আৰু কাৰ্যকাল সম্পূৰ্ণ কৰে ইয়াত তেনেকুৱা ধৰণৰ পৰিৱেশ সাধাৰণতে নাথাকে গতিকে আৰু আমাৰ অসমত ইমানৰ প্ৰয়োজনীয়তা নাই আমাৰ লোকসভা নিৰ্বাচন সুন্দৰ কৰি আমি পাৰ কৰি দিম কিন্তু গৃহমন্ত্ৰীক কিয় সাক্ষাৎ কৰিছিল মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে ক'লে বান পৰিস্থিতি অৱগত কৰাৰ বাবেহে গৃহমন্ত্ৰীক সাক্ষাৎ কৰিছিল তেওঁ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক সাক্ষাৎ কৰোঁ আৰু ৰাজ্যৰ বান পৰিস্থিতিৰ শেহতীয়া যি পৰিৱেশ তাৰ বিষয়ে তেখেতৰ আগত মই অৱগত কৰোঁ ইতিমধ্যে ভাৰত চৰকাৰে এছ ডি আৰ এফৰ পুঁজিৰ পৰা আমাক প্ৰায় 360 কোটি টকা মুকলি কৰি দিছে ইফালে মুখ্যমন্ত্ৰীয়ে কেৱল গৃহমন্ত্ৰীকে নহয় ভিন ভিন প্ৰসংগত সাক্ষাৎ কৰিলে দিল্লীৰ উপ ৰাজ্যপাল তথা কেন্দ্ৰীয় বন আৰু পৰিৱেশ মন্ত্ৰীকো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট